নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Primal Technologies Private Limited ফালৰ পৰা প্ৰজেক্ট এট জাগিৰোড তো জাগিৰোডৰ প্ৰজেক্টৰ কাৰণে পোষ্টটো মুকলি কৰিছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব প্ৰথম পোষ্টটো মুকলি কৰিছে ইলেক্ট্ৰিকেল টেকনিচিয়ানৰ বিভাগত 14টা মেকানিকেল টেকনিচিয়ানৰ বিভাগত 17টা পোষ্ট ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টছনৰ বিভাগত 7টা পোষ্ট কেমিকেল ইঞ্জিনিয়াৰ্ছৰ বিভাগত 4টা পোষ্ট মেকানিকেল ইঞ্জিনিয়াৰ্ছৰ বিভাগত 4টা পোষ্ট সেফটি অফিচাৰৰ বিভাগত 4টা হেল্পাৰৰ বিভাগত 21টা ওয়েল্ডাৰ এণ্ড ফিটাৰৰ বিভাগত 2টা পোষ্ট সেফটি মেনেজাৰৰ বিভাগত 1টা পোষ্ট ফেচিলিটি হেডৰ বিভাগত 1টা পোষ্ট প্লেনাৰৰ বিভাগত 1টা পোষ্ট বিএমএছ ইঞ্জিনিয়াৰৰ বিভাগত 1টা পোষ্ট এইচভিএসি টেকনিচিয়ানৰ বিভাগত 4টা পোষ্ট ফায়াৰ পাম্প অপাৰেটৰ বিভাগত 4টা পোষ্ট STP আৰু WPT প্লেন অপাৰেটৰ বিভাগত 4টা পোষ্ট প্লাম্বাৰৰ বিভাগত 4টা পোষ্ট টেইনাৰৰ বিভাগত 12টা আৰু কাৰ্পেণ্টাৰৰ বিভাগত 6টা পোষ্ট তাতে বহু কেইটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্টসমূহৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে ITI ডিপ্লোমা ডিগ্ৰী তো যিসকলে ITI ডিপ্লোমা ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব আৰু ৰেলেভেন্ট ইণ্ডাষ্ট্ৰিয়েল এক্সপেৰিয়েন্স বিচৰা হৈছে Salary attractive as per industry standard to industry standard যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকক দিয়া হ'ব এই জবসমূহ কৰাৰ বাবদ ইয়াৰ লগতে বেনিফিট পাই যাব statutory benefits accommodation আৰু travel etc তো এখিনি আপোনালোকে বেনিফিট পাই যাব তো যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে এই জবসমূহৰ বিষয়ে যদি ইয়াত কৈলিক আৰু কিবা জানিব বিচাৰে ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 88880045 এই নম্বৰ কিটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে পোষ্ট কিটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজীবন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অফিচাৰৰ বিভাগত আউটবাউণ্ড ফোন বেংকিং একৰ পৰা 2 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে এই পোষ্টৰ কাৰণে ফোন বেংকিং টেলিকলিং টেলিসেলছ আৰু বেংকিং প্ৰচেছৰ ওপৰত এডুকেশ্যনেল কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেচন কৰা কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব মেন্ডেটৰী লেংগুৱেজ strong oral communication in Assamese English Hindi এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব জবটোৰ কাৰণে ৱাকিং ইন্টাৰভিউ লোৱা হ'ব 12 আগষ্ট তাৰিখে 11 বজাৰ পৰা আবেলি 4 বজালৈকে ইয়াতে ভেন্যুটো দিয়া হৈছে যিসকল আগ্ৰহী হয় ডেটৰ মতে এই এড্ৰেছত গৈ ৱাকিং ইন্টাৰভিউটো এটেন্ড কৰি আহিব জব লোকেশনটো হৈছে নিউ টাউন কলকাতা লাষ্ট ডেট মেনশন কৰা হয় নে যিসকল আগ্ৰহী হয় ইন্টাৰভিউ এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে জবটো কৰি থাকিব পাৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নীলাচল জাতীয় বিদ্যালয় নামনি কামাখ্যা নাৰ্সাৰী গুৱাহাটী 9 তে পোষ্টটো মুকলি কৰা হৈছে নীলাচল জাতীয় বিদ্যালয়ৰ ফালৰ পৰা সায়েন্স টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় পোষ্টৰ কাৰণে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9854461146 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ বিষয়ে যদি ইয়াত কৈলিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Surya Cement পূৰ্বাঞ্চল সিমেন্ট পোষ্টটো মুকলি কৰা হৈছে Surya Cement কোম্পানী ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ৰিজনেল সেলছ মেনেজাৰৰ বিভাগত সেন্ট্ৰেল আসাম এণ্ড কামৰূপ ৰিজনৰ কাৰণে গুৱাহাটী বেষ্টত ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে গুটেসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব Eligibility post graduate or MBA prepared to post graduate বিচৰা হৈছে জবটোৰ কাৰণে MBA সকলে প্ৰিফাৰেড পাই যাব জবটো কৰাৰ বাবদ
ইণ্ডাষ্ট্ৰি আণ্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকক দিয়া হ'ব তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড পাৰ্চন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী পাব্লিক স্কুলৰ ফালৰ পৰা বাস ড্ৰাইভাৰৰ বিভাগত তো গুৱাহাটী যিখন পাব্লিক স্কুল আছে তাতে স্কুল বাস চলাবৰ কাৰণে বাস ড্ৰাইভাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে বহুতে ড্ৰাইভাৰৰ জব বিচাৰি থাকে যদি আগ্ৰহী হয় জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে তিনিটাকৈ 8011159534 আনটো হৈছে 9577658600 ইয়াৰ পিছতে 9954964772 এই নম্বৰ তিনিটা যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে ইয়াতে যোগাযোগ কৰি আপোনালোকে স্যালাৰি কিমান টকা পাব কি পাস লাগিব বা শিক্ষাগত অৰ্হতা কিমান লাগিব ড্ৰাইভিং লাইসেন্স কেছকিয়া লাগিব তো গুটেখিনি এই নম্বৰ কেইটা যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 19 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে NPS ইন্টাৰনেশ্যনেল স্কুল লখৰা গুৱাহাটী প্ৰথম পোষ্টটো মুকলি কৰা হৈছে হেডমাষ্টাৰৰ বিভাগত ফিমেল ক্যান্ডিডেট বিচৰা হৈছে জুনিয়ৰ স্কুল KG to 5 পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স robotics ট্ৰেইনাৰ বিভাগত পোষ্ট মুকলি কৰিছে তো আৰ্টিফিশিয়াল ইন্টেলিজেন্স আৰু robotic ট্ৰেইনাৰ এক সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে ইয়াৰ পিছতে কম্পিউটাৰ ল্যাব এসিস্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে হেডমাষ্টাৰ যেটো পোষ্ট এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট B.Ed কৰা ক্যান্ডিডেট বিচৰা হৈছে এক্সেলেন্ট একাডেমিক ৰেকৰ্ড থাকিব লাগিব মিনিমাম 10 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে টিচিং কোঅৰ্ডিনেটৰ KG to 5 লৈকে পঢ়ুৱা তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে হেডমাষ্টাৰ যেটো পোষ্ট এই পোষ্টৰ কাৰণে সেকেন্ড যোনটো AI robotic ট্ৰেইনাৰ পোষ্ট এই পোষ্টৰ কাৰণে ডিগ্ৰী ডিপ্লোমা ইন ইলেক্ট্ৰনিক অৰ MSc ফিজিক্স তো যিসকলে ইলেক্ট্ৰনিকত ডিগ্ৰী ডিপ্লোমা কৰিলে সেই সকলে আবেদন কৰিব পাৰিব বা যিসকলে MSc কৰিলে ফিজিক্সত সেই সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে কম্পিউটাৰ ল্যাব এসিস্টেন্টৰ কাৰণে BCA PGDCA উইথ ডিপ্লোমা ইন হাৰ্ডৱেৰ নলেজ অফ কম্পিউটাৰ হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিং তো এখিনি আপোনালোকৰ কম্পিউটাৰ ল্যাব এসিস্টেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা বা নলেজ বিচৰা হৈছে যিসকল আগ্ৰহী হয় 7 দিনৰ ভিতৰত ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট মাত্ৰ 7 দিন দিয়া হৈছে তো এলিজিবল ক্যান্ডিডেট সকলে অতি সোনকালে আবেদন কৰি ল'ব পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উইজডম সিনিয়ৰ সেকেন্ডাৰী স্কুল তেজপুৰৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট TGT শিক্ষকৰ বিভাগত মেথমেটিক্স সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো আছে TGT PGT হিন্দী তাৰ পিছতে আছে TGT সোশ্যাল সায়েন্স TGT কম্পিউটাৰ সায়েন্স PGT ফিজিক্স PGT বায়োলজি কেমিষ্ট্ৰি ইংলিছ হিষ্টৰী সোশিয়োলজি আসামিজ কমাৰ্স এডুকেশ্যন জিওগ্ৰাফি ইকনমিক্স তো এই সাবজেক্টসমূহ পঢ়ুৱাব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু TGT শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব সাবজেক্ট লাইনতে কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ পোষ্টসমূহৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে 8404092129 আনটো হৈছে 8876145976 এই নম্বৰ কেটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে জব কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে BMG গ্ৰুপ অফ কোম্পানীজ IT এণ্ড হস্পিটেলিটি প্ৰথম পোষ্টটো মুকলি কৰিছে একাউণ্টেণ্টৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ বিভাগত শিক্ষাগত অৰ্হতা প্ৰথম যিটো একাউণ্টেণ্টৰ পোষ্ট এই পোষ্টৰ কাৰণে বিকম গ্ৰেজুৱেট উইথ নলেজ থাকিব লাগিব টেলি MS অফিচ বেংকিং ইনভইচিং EOA বিল GST and income tax willingness to travel across Northeast for payment flow up is below 30 years তো এখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে একাউণ্টেণ্টৰ পোষ্টৰ কাৰণে আৰু বয়সৰ সীমা 30 বছৰলৈকে বিচৰা হৈছে সেকেন্ড যোনটো সেলছ এক্সিকিউটিভৰ পোষ্ট এই পোষ্টৰ কাৰণে মিনিমাম সায়েন্সত গ্ৰেজুৱেট কৰা ক্যান্ডিডেট বিচাৰিছে আৰু নলেজ থাকিব লাগিব IT সলিউশন capability in institutional sales extensive travel and customer development experience candidate prepared তো সেকেন্ড সেলছ এক্সিকিউটিভ পোষ্টৰ কাৰণে সায়েন্সত গ্ৰেজুৱেট কৰা ক্যান্ডিডেট বিচৰা হৈছে নলেজ বিচৰা হৈছে বহুখিনি IT সলিউশন লগতে বহুখিনিৰ ওপৰত নলেজ বিচাৰিছে আৰু যিসকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে প্ৰিফাৰেন্স পাই যাব তো জব কেটাৰ কাৰণে যদি আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম আৰু পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব ইয়াৰ লগতে সাইডতে যেটো জব কোড আছে প্ৰথম জব কোডটো হৈছে 001 সেকেন্ডটো হৈছে 002 এই জব কোড কেটাও মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে জব কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰীনিবাস ৰামানুজন সিনিয়ৰ সেকেন্ডাৰী লখৰা সেনমিলা গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে শ্ৰীনিবাস ৰামানুজন সিনিয়ৰ একাডেমি ফালৰ পৰা গুৱাহাটী সায়েন্স টিচাৰ বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে ক্লাছ 3 পৰা 10 লৈকে পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে কোৱালিফিকেশন BSc MSc মেথছ অনাৰ্স প্ৰিপেয়াৰ্ড তো যিসকলে মেথছত মেজৰ কৰি BSc বা MSc কৰিলে তো তেওঁলোকে প্ৰিফাৰেড পাই যাব বাকি যিসকল সিম্পল BSc বা MSc তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি নেগেটিবল এই পোষ্টৰ কাৰণে যদি আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে 18 আগষ্টৰ আগতে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব 19 আগষ্টত তো যিসকল আগ্ৰহী হয় 19 আগষ্ট এই একাডেমিখনত গৈ ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে জবটো আপোনালোকে কৰি থাকিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে লগতে আপুনি যদি যোৱাকালি দিয়া ভিডিঅটো চোৱা নাই বা জবৰ আপডেটসমূহ চোৱা নাই তাতো সেই ভিডিঅটো আপোনালোকে চাই ল'ব পাৰিব আমাৰ চেনেলতে পাই যাব তাতো বহুকেইটা জব এতিয়াও এপ্লাই হৈ আছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ